অৰুণাচলৰ পাহাৰ অতব্য অৰণ্যৰ মাজত বিফল ভাৰতীয় প্ৰতিৰক্ষা ব্যৱস্থাৰ সকলো অত্যাধুনিক প্ৰযুক্তি চাৰিদিনে সন্ধান নোলাল ভাৰতীয় বায়ুসেনাৰ AN-32 বিমানখনৰ এতিয়া অৰুণাচলৰ হান্টাৰ পাৰ্টিয়েই শেষ ভৰসা সোমবাৰে দুপৰীয়া অৰুণাচলৰ আকাশত নিখোজ হোৱা ভাৰতীয় বায়ুসেনাৰ AN-32 বিমানখনৰ সন্ধানত চীন সীমান্তত চলিছে অন্যতম বৃহৎ অভিযান অভিযানত ব্যৱহাৰ কৰা হৈছে নৌসেনাৰ অত্যাধুনিক ছাৰ্ভেলিয়েন্স এয়াৰক্ৰাফ্ট P-8I বিমানখনত আছে শক্তিশালী চিন্থেটিক এপাৰেচাৰ ৰাডাৰ সহায় লোৱা হৈছে এয়াৰক্ৰাফ্ট ইলেক্ট্ৰ অপ্টিকেল এণ্ড ইনফ্ৰাৰেড চেন্সৰৰ উদ্ধাৰ অভিযানত নামিছে এখন সুখয় SU-30 দুখন MI-17 হেলিকপ্টাৰ দুখন এডভান্সড লাইট হেলিকপ্টাৰ বায়ুসেনাৰ C-130J স্পেচিয়েল অপাৰেশ্যনছ এয়াৰক্ৰাফ্টটো নামি পৰিছে উদ্ধাৰ অভিযানত বিমানখনৰ সন্ধানত ব্যৱহাৰ কৰা হৈছে ইছৰোৰ কৃত্ৰিম উপগ্ৰহ কাৰ্টোছেট ৰিছেট ছেটেলাইটৰ সহায়ত সংগ্ৰহ কৰা হৈছে সমগ্ৰ অঞ্চলটোৰ ফটো নিশাৰ ভাগতো নাইট চেন্সৰৰ সহায়ত অভিযান অব্যাহত ৰখা হৈছে কিন্তু সকলো বিফল ইমানবোৰৰ পিছতো এতিয়ালৈ সন্ধান উলিয়াব পৰা নাই যোৰহাটৰ পৰা চীন সীমান্তৰ মেচুকাৰ এডভান্স লেণ্ডিং গ্ৰাউণ্ড অভিমুখী ভাৰতীয় বায়ুসেনাৰ AN-32 বিমানখনৰ লাষ্ট লং ক্ৰছ কৰাৰ পিছত সমৱেৰ হিয়াৰ দ্য লাষ্ট কণ্টেক্ট উইথ দ্য এয়াৰক্ৰাফ্ট ৱাজ এষ্টাব্লিছড এজ ফাৰ এজ the terrain is concerned it is a little difficult terrain to carry out such operation because it is thick vegetation is there অন্তিম ৰেডিঅ' যোগাযোগৰ সময়ৰ ভিত্তিত মেচুকাৰ চাৰিওকাষে বৃহত্তৰ অঞ্চলত অভিযান চলাইছে ভাৰতীয় সেনা ITBP আৰু স্থানীয় প্ৰশাসনে কিন্তু ইমানৰ পিছতো বিমানখনৰ সন্ধান উলিয়াব নোৱাৰি প্ৰশাসনে এতিয়া অৰুণাচলৰ স্থানীয় চিকাৰীক অভিযানত নমাইছে সোমবাৰে কাইং পয়ুম তটো তিৰবিন আদি ঠাইৰ স্থানীয় বাসিন্দাৰ কোনো কোনোৱে প্ৰকাণ্ড বিস্ফোৰণৰ শব্দ শুনিছিল কোনোৱে কলা ধোঁৱাও দেখিছিল জিলা প্ৰশাসনে এই সকলোবোৰ তথ্য সংলগ্ন কৰি বিমানখন ভূপতিত হোৱাৰ এটুকুৰা সাম্ভাৱ্য স্থান চিনাক্ত কৰিছে বায়ুৰ নামৰ পাহাৰ শ্ৰেণী এটাৰ এটা পাহাৰত বিমানখন ভূপতিত হ'ব পাৰে বুলি পতিয়ন গৈছে জিলা প্ৰশাসন সেইবাবে জনবসতি থকা ঠাইৰ পৰা প্ৰায় 50 কিলোমিটাৰ নিলগৰ জনপ্ৰাণীহীন পাহাৰটোলৈ 3টাকৈ চিকাৰী দল প্ৰেৰণ কৰিছে অৰুণাচল প্ৰশাসনে অৱশ্যে ইয়াৰ এটা দলে বিমানখনৰ কোনো সংসূত্ৰ নাপাই ইতিমধ্যে উভতি আহিছে ইয়াৰ লগে লগে পুনৰবাৰ উত্থাপিত হৈছে AN-32 বিমানৰ নিৰাপত্তাৰ প্ৰসংগ 2016 চনৰ 22 জুলাইত বংগোপসাগৰত সন্ধানহীন হৈছিল এখন এণ্টনভ AN-32 বিমান আজিও সন্ধান নাই সেইখন বিমানৰ বিমানখনত থকা পাইলটসহ 29জন যাত্ৰীৰ আটাই নিহত হোৱা বুলি পিছত ঘোষণা কৰা হয় নিউজ ডেস্ক DY 365